ওম শান্তি। যদি যিকোনো সম্বন্ধ হওক বা অইন কাৰোবাৰ লগত হওক বা কেতিয়াবা কি হয় কৰ্মস্থানতেই হওক য'তেই নহওক, যদি কিবা সম্বন্ধত যদি অকণমান মতানৈক্য থাকে, ছাপোজ কি হয় কিছুমান সম্বন্ধৰ লগত আমাৰ কি হয় এটা এটা ডিষ্টেঞ্চ মেইনটেইন হৈ থাকে, যিটো আমি শাৰীৰিকভাৱেও মেইনটেইন কৰি থাকোঁ আৰু মেণ্টেলিও কৰোঁ। এতিয়া পৰমাত্মাই কৈছে যে শাৰীৰিক ডিষ্টেঞ্চ মেইনটেইন কৰা নকৰাত ইমান এটা কথা নাই, কিন্তু মেণ্টেলি যদি আমি ডিষ্টেঞ্চ মেইনটেইন কৰি থাকোঁ, শাৰীৰিক ডিষ্টেঞ্চ মেইনটেইন কৰি থাকিলে ইমান এটা অপকাৰ নকৰে। আজিকালি কি হয়, সম্বন্ধবিলাকত যেতিয়া শাৰী মানে কিবা খুটখাট লাগে, মতানৈক্য হয়, শাৰীৰিক ডিষ্টেঞ্চ মেইনটেইন কৰে, তাৰমানে এজনে আনজনৰ পৰা অকণমান পলাই থাকে বা এজনে আনজনৰ লগত ইমান কথা বতৰা নাপাতে বা কেতিয়াবা মাত বোল নোহোৱা পৰ্যন্ত হৈ যায়। পৰমাত্মাই কৈছে তাত বৰ বিশেষ ক্ষতি নহয়, কিন্তু ক্ষতি ক'ত হয়, যেতিয়া মনৰ পৰাও যদি ডিষ্টেঞ্চ মেইনটেইন কৰিছোঁ। ফৰ এক্সাম্পল, মোৰ ধৰক এতিয়া কাৰোবাৰ লগত সম্বন্ধ এটা বেয়া হ'ল, হঠাতে কিবা কথাত মোৰ বেয়া লাগিল, মই ফিজিকেল ডিষ্টেঞ্চটো মেইনটেইন কৰি আছোঁ, ভাবিছোঁ তাৰ পৰা মই ৰেহাই পাম, মুক্ত পাম। ন, ফিজিকেল ডিষ্টেঞ্চ মেইনটেইন কৰিলে মুক্ত নাপায়, কিন্তু দে যিটো আত্মিক ৰিলেশ্যন, যিটো মেণ্টেল ৰিলেশ্যন, চৌল ৰিলেশ্যন, সেইটো যদি ডিষ্টেঞ্চ মেইনটেইন হৈ গ'ল, তেতিয়াহ'লে কিন্তু অকণমান প্ৰব্লেম আহিব আৰু সি কিন্তু আপোনাক বহুত ক্ষতি কৰিব, কিয়নো সি আকৌ একাউণ্টত, ই আকৌ আমাৰ বুদ্ধিত ফল্ডাৰ হৈ ছেভ হৈ থাকিব। আৰু যেতিয়া এই শৰীৰটো এৰিয়াত থাকি এৰি যাম, সেই ফল্ডাৰটো মোৰ আত্মাত গুচি যাব, লগত যাব, যাত্ৰাত যাব। সেইবাবে পৰমপিতা পৰমাত্মাৰ এটা মহাবাক্য যে সম্বন্ধ পৰাপক্ষতটো যিমান পাৰা, যিমান পাৰা সম্বন্ধক নিজৰ দিব্য দৃষ্টিৰে, থাৰ্ড আইৰে, জ্ঞানৰ চকুৰে প্ৰতিটো সম্বন্ধৰ লগত একেলগে থাকা, তাৰমানে একেলগে থকা মানে ফিজিকেলি একেলগে থকাৰ কথা কোৱা নাই, আমাৰ এইখিনিতে খুব বেছি ভুল হৈ যায়। কেতিয়াবা কি হয়, কোনোবা যেতিয়া কাৰোবাৰ যেতিয়া ফিজিকেল ৰিলেশ্যনশ্বিপ নোহোৱা হৈ যায় বা কাৰোবাৰ লগত যেতিয়া সম্বন্ধত কিবা এটা আহি যায় ভাৱে, মানে যেতিয়া ফিজিকেল ৰিলেশ্যনশ্বিপ বা ফিজিকেলি একেলগে থকা মানে একেলগে থকাটো বুজায়, কিন্তু আজিৰ পৃথিৱীত কি হৈছে, প্ৰত্যেকটো পৰিয়ালত যদি আমি চাবলৈ যাওঁ, ফিজিকেলি চব একেলগেই আছে, হয়নে? ফিজিকেলি শাৰীৰিকভাৱে চাব গ'লে চবেই একেখন শ্বেল্টাৰ, একেখন ঘৰতেই আছে, কিন্তু মানসিক ডিষ্টেঞ্চ এটা সকলোৱে মেইনটেইন কৰি থাকে। সেইটোৰ কথাহে মই কৈ আছোঁ দেই। গতিকে মনৰে মানে বেয়া পাই থাকিব নালাগে, মনৰে মানে কেতিয়াও সেইটো কথা ভাবি থাকিব নালাগে, আৰু মনেৰে কেতিয়াও যিমান ডাঙৰতকৈ ডাঙৰ কথা বতৰা যিয়েই নহওক কিয়, মনৰে পৰাপক্ষত এৰি দিব লাগে। এতিয়া ক'ব আপুনি এৰাটো ইমান সহজ নে, মোক ইমান বেয়াকৈ কৈছিল, মোৰ লগত এনেকুৱা বিশ্বাসঘাতকতা কৰিছিল, আকৌ মোৰ কথা নুশুনে, মোক সদায়ে কষ্ট দিয়ে, মোক সদায়ে ইমান কষ্ট দি আহিছে, নহয় জানো, বহুতে কয় মোক বিয়াৰ পৰা ইমান কষ্ট দিছে, মোক নুবুজে, মোৰ মতে নচলে, কি কৰিব কওকচোন? তাৰ এটাই উপায়, কি বুলি মানিব লাগিব, তেওঁ আত্মা, তেওঁ যি পাৰ্ট বজাই আছে, যি সংস্কাৰ, যি ব্যৱহাৰ, যি স্বভাৱ দেখাই আছে, এই জনমত তেওঁ ঘটি লোৱা নহয় দেই, এই জনমত তেওঁ ঘটি লোৱা নাই, তেওঁ বেচেৰাই নিজেও নাজানে কিয় মই এইটো মাৰ্গতেই গৈ আছোঁ, কিয় মই ইমান বেয়া সংস্কাৰ বুলি জানিও এই সংস্কাৰকে মই পিন্ধি আছোঁ, কিয় মই জানো এইটো খাদ্য মোৰ বাবে ভাল নহয় তথাপিও মই খায়েই আছোঁ, কিয় কৰি আছে, কাৰ প্ৰভাৱ আছে? পুৰণা যি কষ্টিউম এৰি থৈ আহিছিল, তাৰমানে পূৰ্বজন্মত শৰীৰে যি যি কাণ্ড কাৰখানা কৰিলে, তাৰ যি ফোল্ডাৰ ক্ৰিয়েট হৈ বুদ্ধিত থাকিল, আত্মা অজৰ অমৰ অবিনাশী উৰি গ'ল, আকৌ কাৰোবাৰ গৰ্ভৰ যোগেদি আকৌ এই পৃথিৱীলৈ ভূমিষ্ঠ হ'ল, হোৱাৰ লগে লগে সেই আত্মাই যি সেই শৰীৰে যি যি কুকৰ্ম কৰিছিল ইয়াত আহি এই শৰীৰৰ দ্বাৰা কৰোৱাব। কৰণ কৰাৱন হাৰ বুলি কয় পৰমাত্মাই, কৰাওঁতা কোন, আত্মাই কৰাই থাকে, আৰু আমি কি ভাবোঁ শৰীৰে কৰি আছে। গতিকে ইমান আপুনি বহুত জ্ঞানী, আপুনি ঈশ্বৰ আল্লাহ গড ভগৱানৰ সন্তান, হয়নে বাৰু? হয় ন? গতিকে ভগৱানৰ সন্তান বুলি ভাবি সকলোকে ক্ষমাদান কৰক, তেওঁকো পুতৌৰ দৃষ্টিৰে চাওক, তেওঁকো মৰমৰ দৃষ্টিৰে চাওক, তেওঁকো সহানুভূতিৰে চাওক, জানক, কওক নিজে নিজক, হয় দিয়ে
সেই আত্মাটোৱে লৈ অহা সংস্কাৰ বেচেৰাক নিজেও নাজানে, বেচেৰাক সেই আত্মাই এতিয়া কাবু কৰি আছে। গতিকে এই জ্ঞান মাৰ্গলৈ অহাৰ লগে লগে যদি মেডিটেশ্যন কৰোঁ কি হ'ব, আত্মাৰ যিলৈ অহা বিকৰ্ম বেয়া সংস্কাৰবিলাকে আমাক বশীভূত কৰিব নোৱাৰিব, মানে আমাক মানে কি মোৰ এই প্ৰেজেণ্ট শৰীৰটোক নোৱাৰিব। তেতিয়া কি কৰিব পাৰিম, আমি আইডেণ্টিফাই কৰিব পাৰিম, চিনাকি হ'ব পাৰিম কোনটো বেয়া কোনটো ভাল। যদি ভাল সেইটোক আমি ৰাখিম, যিটো বেয়া একেবাৰে পুৰি ভস্ম কৰি দহন কৰি পেলাম। সেইটো কেৱল সম্ভৱ ঈশ্বৰীয় সত্তা, ঈশ্বৰীয় শক্তিশালী ৰে মানে প্ৰভাৱৰ দ্বাৰা, আৰু সেইটো কৰিব লাগিব মেডিটেশ্যনৰ দ্বাৰা। সেইবাবে সম্বন্ধত কেতিয়াও মেণ্টেল ডিষ্টেঞ্চ কেতিয়াও নানিব দেই। মেণ্টেল ডিষ্টেঞ্চ আনিলে কি হ'ব জানেনে, এটাটো হৈছে আমি নজনাকৈ মেণ্টেল ডিষ্টেঞ্চ মেইনটেইন কৰি এজনে আনজনক পেইন দি থাকিম। আৰু পেইন মানুহৰ জীৱন আজিকালি কিমান দিনীয়া, যদি এজনে আনজনক পেইন দি থাকোঁ, দুখেই দি থাকোঁ, হঠাতে এদিন আত্মাই শৰীৰ এৰিব। আকৌ এই শৰীৰ এৰি ইয়াতে সমাপ্ত নহ'ব, পেইন যে দিলোঁ বা মই দিলোঁ বা মোকো যে দিলে ইয়াতে সমাপ্ত নহ'ব, আকৌ গৈ তাতে ৰিপিট হৈ আকৌ নতুন শৰীৰৰ যোগেদি আকৌ আহিম, ক'ৰবাত লগ পাম, আকৌ পেইন আৰম্ভ হ'ব। সেইবাবে মেডিটেশ্যনৰ যোগেদি ৰাতিপুৱা শুই উঠি সৰ্বপ্ৰথমে যদি আপুনি সকলোকে ভাইব্ৰেশ্যন দি দিয়ে যে সকলো শক্তিশালী, সকলো জ্ঞানস্বৰূপ, সকলো নিৰাকাৰ ঈশ্বৰ আল্লাহ ভগৱানৰ সন্তান, গতিকে আজিৰে পৰা মই মোৰ মনৰ যিবিলাক গাঁঠি আছিলে, আনক লৈ যিবিলাক মোৰ চিন্তা বেয়া কথা চলি আছিলে, সকলো মই ঈশ্বৰৰ ওচৰত সমৰ্পণ কৰিছোঁ। এনেকৈ যদি 21 দিন আপুনি সমৰ্পণ কৰি দিয়ে, চমৎকাৰ হ'ব। কি চমৎকাৰ হ'ব জানেনে, আপোনাৰ মন বুদ্ধি ইমান ফৰকাল হ'ব, ইমান ফটফটীয়া হ'ব, আৰু আপোনাৰ সকলো সময়তে মনত ফূৰ্তি থাকিব, খুব ফূৰ্তি উৰ্জা থাকিব, আৰু আপোনাৰ কোনো সৰু সৰু কথাই আপোনাক চুবও নোৱাৰিব। আপুনি এনেকৈ কৰিব, এই হ'ব দে, লেট গ' কৰি দিয়ে, হ'ব দে, একো নাই দে, ফাইন, ঠিক আছে, তেওঁ লৈ অহা সংস্কাৰ। আৰু এদিন আপোনাৰ এইটো শ্লোগান বনি যাব, আপুনি ক'ব যে এই হ'ব দে, লৈ অহা সংস্কাৰ আয়ো, সিও নাজানে কিয় কৰিছে বা তাইও নাজানে কিয় এনেকুৱা কৰি আছে, মোৰ শুভ ভাৱনা আশীৰ্বাদ তেওঁৰ প্ৰতি আছে, অন্ততঃ আপুনি ছেফ হৈ যাব। এনেকৈ যদি আপুনি আশীৰ্বাদ দি থাকে, প্ৰত্যেকৰে বেয়া কথাবোৰ, বেয়া সংস্কাৰক যদি আমি লেট গ' কৰি পেলাই যদি আশীৰ্বাদ দি দিওঁ, দুটা বেনিফিট হ'ব। এটাটো হৈ গ'ল আপুনি আপোনাৰ দৃষ্টিতে মহান হৈ যাব, আৰু দ্বিতীয়তে সেই আত্মাই যি বিকৰ্ম, সেই আত্মাই যি ভুগি আছে, সেই আত্মাই কিন্তু আপোনাৰ ভাইব্ৰেশ্যনৰ দ্বাৰা তেওঁ কিন্তু পজিটিভ এটা শক্তি পাব, আৰু তেওঁ লাহে লাহে সেই বিকৰ্মৰ পৰা মুক্ত হ'বলৈ সমৰ্থ হ'ব। আহকচোন, আমাৰ নিজৰ দৃষ্টি বৃত্তি সংস্কাৰৰ দ্বাৰা আমি আমাৰ সকলোৰে পৰিৱৰ্তন সাধন কৰোঁ, সকলোৰে উন্নতি সাধন কৰোঁ। চা ওম শান্তি।